নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱী সকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ চেনেল ইকুমি পাঠলৈ। ইতিমধ্যে যোৱা 18 অক্টোবৰ তাৰিখে APSCয়ে কণ্ডাক্ট কৰা পাব্লিক হেলথ ইঞ্জিনিয়াৰিং অৰ্থাৎ PHC ডিপাৰ্টমেণ্টৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ পোষ্টৰ যিখন সাধাৰণ জ্ঞানৰ প্ৰশ্ন কাকত অৰ্থাৎ GS পেপাৰ, তাৰ প্ৰথম 50টা প্ৰশ্ন ইতিমধ্যে আমি চলভ কৰি পাৰ্ট ওৱান হিচাপে আমাৰ চেনেলত আপলোড কৰিছিলোঁ আপোনালোকৰ বাবে। তাৰে দ্বিতীয়টো খণ্ডত আমি পৰৱৰ্তী 50টা প্ৰশ্ন আজি কভাৰ কৰি আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ। আমি বিভিন্ন ইউটিউবত উপলব্ধ চেনেলৰ যিটো আৰ্হি, য'ত কেৱলমাত্ৰ কুৱেশ্যনটো আৰু এনচাৰটো তেওঁলোকে প্ৰভাইড কৰে, তাৰ পৰিৱৰ্তে আমি এনচাৰটোৰ লগতে কিছু ৰেলিভেণ্ট ইনফৰমেশ্যন আপোনালোকক প্ৰভাইড কৰিবলৈ যত্ন কৰিছোঁ, যাতে যদি জড়িত কিবা প্ৰশ্ন বিভিন্ন পৰীক্ষাত আহে তেতিয়াহ'লে আপোনালোকে যাতে সেইখিনিও এটেম্প কৰিবৰ বাবে সহায়ক হয়। আশা কৰোঁ আপোনালোকে আমাৰ চেনেলটো আৰু লগতে এই ভিডিঅ' ছিৰিজটো আঁকোৱালি ল'ব। গতিকে প্ৰৱেশ কৰোঁ ভিডিঅ'টোৰ মূল বিষয়বস্তুলৈ। কুৱেশ্যন নম্বৰ 51, আৰিহাণ্ট ইজ AN মাল্টিবেৰেল ৰকেট লঞ্চাৰ, এয়াৰবৰ্ণ আৰ্লি ৱাৰ্নিং এণ্ড কণ্ট্ৰল ছিষ্টেম, আনমেন কম্বাট এৰিয়েল ভেহিকল, নিউক্লিয়াৰ পাৱাৰ্ড বলিষ্টিক মিছাইল ছাবমেৰিন। দ্য আৰিহাণ্ট ইজ এ ক্লাছ অফ নিউক্লিয়াৰ পাৱাৰ্ড বলিষ্টিক মিছাইল ছাবমেৰিন। এতিয়া প্ৰথম লাইনটোতে এই উত্তৰটো আছে, অপচন ডি ইজ দ্য কাৰেক্ট এনচাৰ। এই আৰিহাণ্ট ক্লাছটোৰ প্ৰথমখন যিখন লিড ভেছেল সেইখনৰ নাম হৈছে INS আৰিহাণ্ট, যিখন 2009 চনত লঞ্চ কৰা হৈছিল। আৰু উল্লেখনীয় দিশটো হৈছে আৰিহাণ্টৰ ক্ষেত্ৰত যে ইউনাইটেড নেশ্যনছৰ যিখন ছিকিউৰিটি কাউন্সিল আছে তাৰ যিকেইখন 5খন পাৰ্মানেণ্ট মেম্বাৰ, সেই 5খন পাৰ্মানেণ্ট মেম্বাৰ বাদ দি ভাৰতেই হৈছে প্ৰথম এখন দেশ যিয়ে প্ৰথম বলিষ্টিক মিছাইল ছাবমেৰিন তেওঁলোকে দেশীয়ভাৱে প্ৰস্তুত কৰি উলিয়াইছিল। গতিকে আৰিহাণ্ট ভাৰতীয় সেনা বাহিনীৰ ক্ষেত্ৰত এক উল্লেখনীয় যোগদান। গতিকে পৰৱৰ্তী প্ৰশ্নটোলৈ যাব বিচাৰিছো, কুৱেশ্যন নম্বৰ 52, হুইচ ইজ দ্য চৰ্চ অফ ইলেক্ট্ৰিকেল এনাৰ্জি ইন এন আৰ্টিফিচিয়েল ছেটেলাইট। অপশ্যনকেইটা হৈছে ছলাৰ চেল, মিনি নিউক্লিয়াৰ ৰিয়েক্টৰ, ডাইনেমো, থাৰ্মোপাইল। আৰু শুদ্ধ উত্তৰটো ইয়াতে প্ৰথমতে উল্লেখ কৰিছো আমি যে আৰ্টিফিচিয়েল ছেটেলাইটত কি থাকে, কিছুমান ফটো ইলেক্ট্ৰিক পেনেল বা যাক ছলাৰ পেনেল বুলি ক'ব পাৰি। এতিয়া সেইসমূহে কি কৰে, ছানলাইট যিটো এভেইলেবল হয় সূৰ্যৰ পৰা পোনপটীয়াভাৱে সেই আৰ্টিফিচিয়েল ছেটেলাইটটোত অহা সেই ছানলাইট সেই ছলাৰ পেনেলবিলাকে কেপচাৰ কৰে। গতিকে বেচিকেলি ছলাৰ চেল যিসমূহ আছে সেই ছলাৰ চেলসমূহেই আৰ্টিফিচিয়েল ছেটেলাইটৰ ইলেক্ট্ৰিচিটি প্ৰডাকশ্যনৰ ক্ষেত্ৰত নিৰ্ণায়ক এক উৎস ৰূপে কাম কৰে। গতিকে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ছলাৰ চেল। নেক্সট কুৱেশ্যন নম্বৰ 53, হুইচ ওৱান অফ দ্য ফলোয়িং ৱেন ডিজল্ভ ইন ৱাটাৰ গিভছ হিচিং ছাউণ্ড। এতিয়া এই চাৰিটা অপশ্যন আছে, লাইম ষ্টন, শ্লেগ লাইম, চ'ডা লাইম আৰু কুইক লাইম। এতিয়া এই নোটটো যদি আমি চাওঁ, প্ৰথমতে উল্লেখ আছে যে কুইক লাইম, যাৰ সাংকেতিক চিহ্ন হৈছে ৰাসায়নিক চিম্বল হৈছে CaO, যিটো কেলছিয়াম বেছড এটা কেমিকেল হয়। আৰু সেই CaO যেতিয়া ৱাটাৰ অৰ্থাৎ পানীৰ লগত ৰিয়েক্ট কৰে তেতিয়া এই পাৰ্টিকুলাৰ ৰিয়েকশ্যনটো সংঘটিত হয়। তাৰ পৰা কি কম্পাউণ্ড সৃষ্টি হয়, CaOH2 কেলছিয়াম হাইড্ৰক্সাইড, যিটোক শ্লেগ লাইম বুলি কোৱা হয়। এই বিশেষ যিটো ৰিয়েকশ্যন, এই ৰিয়েকশ্যনটো নেচাৰটো এক্সথাৰ্মিক হয়, অৰ্থাৎ ইয়াত এটা বৃহৎ পৰিমাণৰ টেম্পাৰেচাৰ ৰিলিজ হয় আৰু তাৰ ফলত এটা হিচিং ছাউণ্ড সৃষ্টি হয়। গতিকে ইয়াত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, কুইক লাইমৰ পানীৰ লগত বিক্ৰিয়া কৰি শ্লেগ লাইম প্ৰডিউচ কৰে আৰু হিচিং ছাউণ্ডটো তাৰ লগত সমান্তৰালভাৱে সৃষ্টি হয়। নেক্সট কুৱেশ্যন নম্বৰ 54, একিউমুলেশ্যন অফ হুইচ ওৱান অফ দ্য ফলোয়িং ইন দ্য মাছল লিডছ টু ফেটিক। এতিয়া তলৰ চাৰিটা অপশ্যন আছে, লেক্টিক এচিড, বেঞ্জইক এচিড, পাইৰুভিক এচিড আৰু ইউৰিক এচিড। আৰু এইকেইটাৰ ভিতৰত কোনটো মাছল অৰ্থাৎ আমাৰ পেশীবোৰত জমা হলে তাৰ পৰা ফেটিক বা ভাগৰ লগাৰ এটা অনুভৱ সৃষ্টি হয় সুধিছে। এতিয়া ফিজিকেল এক্সাৰচাইজৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰ সময়ত কি হয়, এটা ষ্টেডি এনাৰ্জি ছাপ্লাই শৰীৰে লাভ কৰি থাকিবৰ বাবে মাছলবোৰে এৰোবিক মেটাবলিজিমৰ পৰিৱৰ্তে কি কৰে, এনৰোবিক মেটাবলিজিমলৈ পৰিৱৰ্তিত হয়। এতিয়া দুইটাৰ মাজত পাৰ্থক্যটো হৈছে, যিটো এৰোবিক মেটাবলিজিম সেইটোত অক্সিজেনৰ প্ৰয়োজন হয়, কিন্তু তাৰ পৰিৱৰ্তে যিটো এনৰোবিক মেটাবলিজিম তাত অক্সিজেনৰ প্ৰয়োজন নহয়। এতিয়া এনাৰ্জি প্ৰডাকশ্যনৰ বাবে ফিজিকেল এক্সাৰচাইজ কৰি থকাৰ সময়ত সেই এনাৰোবিক মেটাবলিজিম মোডটোলৈ শৰীৰে পৰিৱৰ্তন কৰে। চ' তাৰ ফলত কি হয়, যিবিলাক পেশী আছে সেই পেশীবিলাকে আমাৰ শৰীৰত থকা কাৰ্বহাইড্ৰেট যিটো শক্তিৰ উৎস বুলি গণ্য কৰা হয় সেইটোক এনাৰোবিকেলি তাক এনাৰ্জিলৈ পৰিৱৰ্তিত কৰে আৰু তাৰ পৰা যিটো কম্পনেণ্ট প্ৰডিউচ হয়, যিটো কম্পাউণ্ড প্ৰডিউচ হয় সেইটোক পাইৰুভেট বুলি কোৱা হয়। এই পাইৰুভেট যেতিয়া পৰৱৰ্তী সময়ত অক্সিজেন যেতিয়া এভেইলেবল হয়, পাইৰুভেট ফাৰ্ডাৰ ব্ৰেকডাউন হৈ এনাৰ্জিলৈ প্ৰডিউচ হয়, কিন্তু যেতিয়া ছাফিচিয়েণ্ট অক্সিজেন নাথাকে তেতিয়া সেই পাইৰুভেট লাষ্টত গৈ কি হয়, লেক্টিক এচিডলৈ পৰিৱৰ্তিত হয়। সেই লেক্টিক এচিড যেতিয়া শৰীৰৰ পেশীসমূহত জমা হয় সি শৰীৰত সেই ফেটিক ছেন্সেশ্যন যিটো সেইটো জমা দিয়ে। ইয়াত এটা অপশ্যন আছিল ইউৰিক এচিড, সেই ইউৰিক এচিড যেতিয়া প্ৰয়োজনতকৈ বেছি পৰিমাণে শৰীৰত থাকে তেতিয়া সেই কণ্ডিশ্যনটোক হাইপাৰ ইউৰিচেমিয়া বুলি কোৱা হয়। আৰু এই বিশেষ কণ্ডিশ্যনটো যেতিয়া দীৰ্ঘদিন ধৰি শৰীৰত থাকে তেতিয়া গট নামৰ যিটো বেমাৰ সেই বেমাৰটো সৃষ্টি হয়। গতিকে এই পাৰ্টিকুলাৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, লেক্টিক এচিড। নেক্সট কুৱেশ্যন নম্বৰ 55, হু এমং দ্য ফলোয়িং গেভ দ্য টাৰ্ম নেনো টেকনলজি এণ্ড ৱেন। ৰিচাৰ্ড ফাইনমেন, নৰিঅ' টানিগুচি, এৰিক ড্ৰেক্সলাৰ আৰু সুমিঅ' লিমা। এতিয়া এই
চাৰিটা অপশ্যনৰ তিনিটা, প্ৰথম তিনিটা যি অপশ্যন, সেই তিনিওগৰাকী বিজ্ঞানী, ক্ৰমে ফেইনমেন, বিখ্যাত ফিজিচিষ্ট তানিগুচি আৰু ড্ৰেক্সলাৰ, সেই তিনিওগৰাকী এই নেনো টেকনলজিৰ কনচেপচুৱেল অৰিজিনৰ লগত জড়িত। কিন্তু এওঁলোকৰ ভিতৰত যিগৰাকী জাপানীজ চাইণ্টিষ্ট নৰিঅ' তানিগুচি, তেওঁ টকিঅ' ইউনিভাৰ্চিটি অফ চাইন্সেছৰ হয়, তেওঁৱেই আছিল প্ৰথমগৰাকী ব্যক্তি যি নেনো টেকনলজি টাৰ্মিনলজিটো প্ৰথমবাৰৰ বাবে 1974ৰ এখন কনফাৰেন্সত ব্যৱহাৰ কৰিছিল। গতিকে শুদ্ধ উত্তৰটো ইয়াত হ'ব অপশ্যন বি, নৰিঅ' তানিগুচি, 1974। এতিয়া ৰিচাৰ্ড ফেইনমেন কেনেকৈ জড়িত? তেওঁ 1959 চনত কেলটেকৰ এখন ফিজিকেল ছচাইটি, আমেৰিকান ফিজিকেল ছচাইটিৰ মিটিঙত এলানি বক্তৃতা দিছিল, যাৰ শিৰোনাম আছিল দেৰ ইজ প্লেণ্টি অফ ৰুম এট দ্য বটম। এতিয়া সেই পাৰ্টিকুলাৰ ছিৰিজটোতে পৰৱৰ্তী সময়ত নেনো টেকনলজি ফিল্ডটোৰ বাবে এটা ইনস্পাইৰেচন হিচাপে গণ্য হৈছিল। আৰু কে এৰিক ড্ৰেক্সলাৰ, তৃতীয়গৰাকী বিজ্ঞানী, তেওঁ নেনো টেকনলজি এই পাৰ্টিকুলাৰ টাৰ্মটোৱে জনপ্ৰিয়তা অৰ্জন কৰাত বিশেষ গুৰুত্বপূৰ্ণ অৰিহণা আগবঢ়াইছিল, কাৰ জৰিয়তে তেওঁ 1986ত পাব্লিছ হোৱা এখন বিশেষ গ্ৰন্থ, যাৰ নাম হৈছে ইঞ্জিন অফ ক্ৰিয়েচন, দ্য কমিং এৰা অফ নেনো টেকনলজি, সেই গ্ৰন্থৰ জৰিয়তে তেওঁ এই নেনো টেকনলজি টাৰ্মিনলজিটোৰ জনপ্ৰিয়কৰণত গুৰুত্বপূৰ্ণ অৰিহণা আগবঢ়াইছিল। গতিকে ইমানতে আমি এই প্ৰশ্নটো সামৰণি মাৰিছো। কুৱেশ্যন নম্বৰ 56 চাওঁ এতিয়া। হুইচ অফ দ্য ফলোয়িং ইজ নট এন অপাৰেটিং ছিষ্টেম? অপাৰেটিং ছিষ্টেম কম্পিউটাৰ প্ৰচেচিঙৰ লগত জড়িত, ইয়াৰ বিষয়ে নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। চাৰিটা অপশ্যন দিয়া হৈছে IBM AIX, লিনাক্স, ছান চলাৰিছ এণ্ড ফায়াৰফক্স। এইকেইটাৰ ভিতৰত কোনটো এটা অপাৰেটিং ছিষ্টেম নহয় সুধিছে, আৰু শুদ্ধ উত্তৰটো অভিয়াছলি অপশ্যন ডি, ফায়াৰফক্স। সহজ প্ৰশ্ন, আমি সকলোৱে জানো যে ফায়াৰফক্স, যিটো মজিলা ফায়াৰফক্স, এটা জনপ্ৰিয় এটা ৱেব ব্ৰাউচাৰ। গতিকে ই কেৱলমাত্ৰ ব্ৰাউচাৰ, ই এটা অপাৰেটিং ছিষ্টেম নহয়। আৰু আটাইতকৈ জনপ্ৰিয় যিটো অপাৰেটিং ছিষ্টেম সেইটো হৈছে উইণ্ডোজ। নেক্সট কুৱেশ্যন নম্বৰ 57 চাওঁ। হুইচ অফ দ্য ফলোয়িং ইজ ইউজ এজ এন এণ্টিফ্ৰিজ ফৰ দ্য অটোমোবাইল ইঞ্জিন? প্ৰপাইল এলকহল, ইথানল, মিথানল আৰু ইথিলিন গ্লাইকল। আৰু এই নোটটো যদি আমি চাওঁ, ইয়াত প্ৰথমতে উল্লেখ আছে যে ইথিলিন গ্লাইকল এইটো হৈছে এনেকুৱা এটা কেমিকেল যিটো এণ্টিফ্ৰিজ আৰু কুলেণ্ট, এই দুইটা উপায়ে তাক ব্যৱহাৰ কৰা হয়। বিশেষকৈ উইণ্টাৰ ছিজনত যেতিয়া কাৰ ইঞ্জিনটো ফ্ৰিজিং হোৱাৰ পৰা বচাব লগা হয়, তেতিয়া ইথিলিন গ্লাইকল ইয়াক ব্যৱহাৰ কৰা হয়। আৰু তাৰ পৰিৱৰ্তে যেতিয়া ছামাৰ ছিজনত, যেতিয়া গ্ৰীষ্মকালত অভাৰ হিটিঙৰ ইছ্যু হয়, সেই অভাৰ হিটিংটো ৰিডিউচ কৰিবৰ কাৰণেও ইথিলিন গ্লাইকলক কুলেণ্ট হিচাপে ব্যৱহাৰ কৰা হয়। গতিকে কুলেণ্ট আৰু এণ্টিফ্ৰিজ দুইটা যদিও কণ্ট্ৰাডিক্টৰী হয়, কিন্তু দুইটা অপশ্যন হিচাপে ইথিলিন গ্লাইকলক আমি ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ইথিলিন গ্লাইকল। নেক্সট চাওঁ কুৱেশ্যন নম্বৰ 58। এথলিটছ ফুট নামৰ এই বিশেষ ডিজিজটো, এইটো কিহৰ দ্বাৰা সৃষ্টি হয় সুধিছে, তাৰ উৎস কি সুধিছে। অপশ্যনকেইটা হৈছে বেক্টেৰিয়া, ফাংগাছ, প্ৰট'জোৱা আৰু নামাটড। আৰু শুদ্ধ উত্তৰটো আমি ইয়াত যদি চাওঁ, এথলিটছ ফুট এইটো হৈছে এটা ফাংগেল ইনফেকশ্যন, এটা ফাংগাছৰ পৰা সৃষ্টি হোৱা ইনফেকশ্যন, যিটো ক'ত হয়, যিটো আমাৰ ভৰিৰ আঙুলিবোৰৰ মাজত হয়। আৰু ই মূলতঃ কাৰ ক্ষেত্ৰত হোৱা দেখা পোৱা যায়, সেইসকল ব্যক্তিৰ ক্ষেত্ৰত যাৰ ভৰিটো ফটকাই ডেম্প আৰু চুৱেটি হৈ থকা দেখা পোৱা যায়। আৰু মূলতঃ সেই কণ্ডিশ্যনটো কাৰ ক্ষেত্ৰত হয়, এথলিটৰ ক্ষেত্ৰত, যিয়ে খুব টাইট ফিটিং শ্বুজ দিনটোৰ প্ৰায়ভাগ সময়তে ব্যৱহাৰ কৰি থাকিবলগীয়া হয়, তেওঁলোকৰ ক্ষেত্ৰত সেই ডেম্প আৰু চুৱেটি কণ্ডিশ্যনটো উদ্ভৱ হয়, যাৰ ফলত এথলিটছ ফুট এই বিশেষ বেমাৰটো, যিটো টাইনিয়া পেডিছ বুলি কোৱা হয়, সেই বেমাৰটো প্ৰায় হোৱা দেখা পোৱা যায়। গতিকে তাৰ নামাকৰণো সেই অনুসৰি হৈছে। গতিকে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ফাংগাছ, অৰ্থাৎ ফাংগেল ইনফেকশ্যনৰ পৰাই এই এথলিটছ ফুট নামৰ বেমাৰটো হয়। নেক্সট কুৱেশ্যন নম্বৰ 59। এ পাৰ্চন ইজ আনএবল টু ৰিড এ নিউজ পেপাৰ উইদাউট হিজ গ্লাছেছ, হি ইজ মষ্ট প্ৰবেবলি চাফাৰিং ফ্ৰম মায়'পিয়া, প্ৰেছবায়'পিয়া, এষ্টিগমেটিজিম আৰু হাইপাৰমেট্ৰপিয়া। এতিয়া যিহেতু নিউজ পেপাৰখন তেওঁ গ্লাছ নোহোৱাকৈ পঢ়িব নোৱাৰে, গতিকে তেওঁৰ সমস্যাটো হৈছে তেওঁ ওচৰৰ বস্তু উইদাউট গ্লাছ তেওঁ চাব নোৱাৰে। এই বিশেষ কণ্ডিশ্যনটো এই দুটাৰ ভিতৰত এটাই হ'ব। প্ৰথমটো হৈছে মায়'পিয়া। এই মায়'পিয়াক কি বুলি কোৱা হয়, নিয়েৰ চাইটেডনেছ। এই নিয়েৰ চাইটেডনেছ অৰ্থাৎ মায়'পিয়াৰ ক্ষেত্ৰত কি হয়, যেতিয়া এটা অবজেক্ট নিয়েৰ টু ইউ অৰ্থাৎ ব্যক্তিগৰাকীৰ ওচৰত থাকে, তেতিয়া তেওঁ সেই বস্তুটো খুব ক্লিয়াৰলি চাব পাৰে, কিন্তু যেতিয়া অবজেক্টটো আঁতৰলৈ গুচি যায়, তেতিয়া ব্লাৰি কণ্ডিশ্যন এটাৰ সৃষ্টি হয়। গতিকে মায়'পিয়াৰ ক্ষেত্ৰত কি হয়, ওচৰৰ বস্তু ভালকৈ দেখে কিন্তু আঁতৰৰ বস্তু ভালকৈ নেদেখে। আৰু তাৰ বিপৰীত যিটো পৰিক্ৰমা সেইটো হৈছে হাইপাৰমেট্ৰপিয়া, যাক লং চাইটেডনেছ বুলি কোৱা হয়। ই সম্পূৰ্ণ ওলোটা, য'ত নিয়েৰ বাই অবজেক্টছ সেইবোৰ ব্লাৰি হৈ দেখা পোৱা যায়, কিন্তু দূৰণিৰ বস্তুবোৰৰ ক্ষেত্ৰত খুব ধুনীয়া ভিজন থাকে। এতিয়া এই পাৰ্টিকুলাৰ কণ্ডিশ্যনটোত যিহেতু তেওঁ নিউজ পেপাৰ গ্লাছ নোহোৱাকৈ পঢ়িব নোৱাৰে, গতিকে তেওঁ অভিয়াছলি ওচৰৰ বস্তুবোৰ ব্লাৰি হয় তেওঁৰ ক্ষেত্ৰত গ্লাছ নহ'লে, গতিকে সেই কণ্ডিশ্যনটো কি হ'ব, অপশ্যন ডি, হাইপাৰমেট্ৰপিয়া। নেক্সট কুৱেশ্যন নম্বৰ 60। হুইচ অফ দ্য ফলোয়িং টাইপছ অফ নেচাৰেল ডিজাষ্টাৰ হেজ ন' ডেফিনিট বিগিনিং এণ্ড এণ্ড? এতিয়া আৰ্থকুৱেক, লেণ্ডশ্লাইড, হাৰিকেন আৰু ড্ৰট, অৰ্থাৎ খৰাং, এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটোৰ এটা নিৰ্দিষ্ট আৰম্ভণি আৰু শেষ নাই সুধিছে। আৰু অভিয়াছলি লাষ্টৰ অপশ্যনটো, যিটো খৰাং, সেই খৰাঙেই হ'ব শুদ্ধ উত্তৰ। এতিয়া এইটো কি হয়, ইট ইজ এন ইভেণ্ট অফ প্ৰলং শ্বৰ্টেজ ইন দ্য ৱাটাৰ চাপ্লাই, ৱেডাৰ এটমস্ফেৰিক, চাৰ্ফেচ ৱাটাৰ আৰু গ্ৰাউণ্ড ৱাটাৰ। খৰাং জাতীয় যিটো পৰিৱেশ, সেই পৰিৱেশটো যেতিয়া সৃষ্টি হয়, এইটো ইট কেন লাষ্ট ফৰ মান্থছ অৰ ইয়াৰ্ছ। গতিকে ড্ৰটৰ ক্ষেত্ৰত কোনো ডেফিনেট টাইম লাইন নাথাকে, গতিকে শুদ্ধ উত্তৰটো অভিয়াছলি হ'ব অপশ্যন ডি। নেক্সট কুৱেশ্যন নম্বৰ 61। দ্য ছান ইজ চিন বিফৰ একচুৱেল ছানৰাইজ বিকজ অফ? এতিয়া প্ৰায় দুটা চিটুৱেশ্যন হোৱা দেখা পোৱা যায়। প্ৰকৃত সূৰ্য উদয় হোৱাৰ পূৰ্বেই সূৰ্যৰ ৰশ্মি পৃথিৱী পৃষ্ঠত প্ৰৱেশ কৰে, আৰু তাৰ পৰিৱৰ্তে
সূৰ্য সম্পূৰ্ণৰূপে অস্ত যোৱাৰ পিছতো এক নিৰ্দিষ্ট সময়লৈ সূৰ্যৰ ৰশ্মি আকাশ পৃষ্ঠত দেখা পোৱা যায়। এই কণ্ডিশ্যনটো কি কাৰণে হয় সুধিছে, ফিজিকেল তাৰ যিটো ফেনোমেনা সেইটো সুধিছে আঁৰত থকা। অপশ্যন কেইটা হৈছে ৰিফ্লেকশ্যন, ৰিফ্ৰেকশ্যন, স্কেটাৰিং অফ লাইট আৰু ৰেক্টিলিনিয়াৰ প্ৰপাগেশ্যন অফ লাইট। এতিয়া এই নোটটো যদি আমি চাওঁ, ইয়াত প্ৰথমতে উল্লেখ আছে কি চিটুৱেশ্যনৰ কাৰণে সেইটো হয়, সেইটো হৈছে এটমস্ফেৰিক ৰিফ্ৰেকশ্যন অফ লাইট। এই পোহৰৰ প্ৰতিসৰণৰ বাবে এই চিটুৱেশ্যনটো হোৱা দেখা পোৱা যায়। আৰু তাৰ মূল কাৰণটো ইয়াত উল্লেখ আছে, সেইটো হৈছে যে দ্য ডেন্সিটি অফ এয়াৰ ইজ হায়াৰ নিয়াৰ দ্য চাৰ্ফেচ অফ আৰ্থ। এতিয়া পৃথিৱী পৃষ্ঠৰ ওচৰত যিটো বায়ুৰ ঘনত্ব সেইটো ক্ৰমান্বয়ে বৃদ্ধি পায়, আৰু তাৰ ফলত কি হয়, সূৰ্যৰ ৰশ্মি যিসমূহ স্পেচৰ থ্ৰুৱেদি আহে, যিটো কমপ্লিটলি এটা খুব লেছ ডেন্সাৰ মিডিয়াম, আৰু তাৰ পৰা ক্ৰমান্বয়ে বেছি ডেন্স বা বেছি ঘনত্বৰ এটা পৃষ্ঠলৈ প্ৰৱেশ কৰাৰ লগে লগে সেইসমূহ ৰিফ্ৰেকশ্যন ফেনোমেনাটোৰ কাৰণে বেণ্ড হ'বলৈ আৰম্ভ কৰে। আৰু তাৰ ফলত প্ৰকৃত ছানৰাইজ পৃথিৱী পৃষ্ঠৰ পৰা দেখা পোৱাৰ আগতেই আমি সূৰ্যৰ ৰশ্মিসমূহ আমাৰ আকাশ পৃষ্ঠত দেখা পাওঁ। গতিকে এই পাৰ্টিকুলাৰ ফেনোমেনাটো দেখাৰ আঁৰৰ যিটো ফিজিকেল ৰিজন সেইটো হৈছে অপশ্যন বি, ৰিফ্ৰেকশ্যন অফ লাইট। Next question number 62. The leaning temple of Huma is dedicated to which Hindu god? Shiva, Rama, Krishna and Hanuman. Etia ei Humar jitu Helonia mandir kot ase hetu Huma namor ekhon village r ase pit jikhon ase Mahanadi namor nodir parot aru hetu Orissar Sambalpur namor thai khonot obosthito aru ei particular temple to kar proti dedicate kora ase hetu hoise Lord Bimaleshwar ji Shivor eta rup hisabe gonno kora hoy. Etia iyat ami duta mandir dekha paisu, prothom tu hoise etia ami jitu alochona korisilu hetu leaning temple of Huma aru ditiyo tu hoise Baranasi অবস্থিত ৰত্নেশ্বৰ মহাদেৱ টেম্পল। আৰু এই দুটা টেম্পলকেই ভাৰতবৰ্ষত অৱস্থিত একমাত্ৰ দুটা হেলনীয়া মন্দিৰ বুলি গণ্য কৰা হয়। আৰু যেতিয়া আমি হেলনীয়া ষ্ট্ৰাকচাৰ বা লিনিং ষ্ট্ৰাকচাৰৰ বিষয়ে আলোচনা কৰোঁ, তেতিয়া অবভিয়াছলি যিটো মষ্ট ফেমাছ এক্সাম্পল অফ লিনিং ষ্ট্ৰাকচাৰ সেইটো হৈছে ইটালীৰ পিছাত অৱস্থিত লিনিং টাৱাৰ, যিটো এই চিত্ৰখনত আমি দেখা পাইছো। গতিকে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, লিনিং টেম্পল অফ হুমা ইজ ডেডিকেটেড টু লৰ্ড শিৱা। নেক্সট কুৱেশ্চন নাম্বাৰ 63, দ্য ইমেজ অফ নটৰাজা দ্য লৰ্ড অফ ডেন্স ইজ এ চুপাৰ মাষ্টাৰপিচ অফ দ্য পিৰিয়ড অফ চোলা, পাণ্ডিয়াজ, হয়শলাজ এণ্ড চালুক্যছ। এতিয়া এই নটৰাজনো কি আৰু কাৰ লগত জড়িত সেইটো চাবৰ বাবে যদি আমি ইয়াত চাওঁ, ইয়াত চিত্ৰখনত নটৰাজৰ মূৰ্তিটো দেখা পোৱা গৈছে। আৰু এই নটৰাজ বা ডেন্সিং শিৱৰ যিটো মূৰ্তি, সেই স্কাল্পচাৰটোকেই চোলা ডাইনেষ্টিৰ আটাইতকৈ হেৰিটেজ মাষ্টাৰপিচ বুলি গণ্য কৰা হয়। আৰু এই স্কাল্পচাৰটো 11th century প্ৰিপেয়াৰ কৰা হৈছিল বুলি বিশ্বাস কৰা হয়, যি সময়ত চোলা ডাইনেষ্টি তেওঁলোকে সম্পূৰ্ণৰূপে তেওঁলোকৰ ক্ষমতাৰ দখল কৰি আছিল। আৰু মূলতঃ তামিলনাডুত অৱস্থিত বিখ্যাত টেম্পল অফ চিদাম্বৰম, সেই চিদাম্বৰমত এই চোলা ডাইনেষ্টিৰ মাষ্টাৰপিচ নটৰাজ মূৰ্তিটো পাইছিল বুলি বিশ্বাস কৰা হয়। গতিকে শুদ্ধ উত্তৰটো হ'ব ইয়াত অপশ্যন এ, চোলা। নেক্সট কুৱেশ্চন নাম্বাৰ 64, হুইচ অফ দ্য ফলোয়িং ইজ মিক্সাৰ অফ ৰাজস্থানী এণ্ড মোগল পেইণ্টিং, কাংৰা, পাহাৰী, মধুবনী এণ্ড বাছলি। আমি ইয়াত চাৰিটা অপশ্যনেই ডিছকাছ কৰি ল'ব বিচাৰিছো। প্ৰথমে উল্লেখ কৰিছো পাহাৰী পেইণ্টিং, মূলতঃ হিমালয়ান হিল কিংডম যিসমূহ আছিল নৰ্থ ইণ্ডিয়াৰ, সেইসমূহত 17th পৰা 19th শতিকাৰ ভিতৰত যিসমূহ আৰ্ট ফৰ্ম অৰিজিনেট কৰিছিল সেইসমূহকে পাহাৰী পেইণ্টিং ৰূপে সামগ্ৰিকভাৱে কোৱা হয়। আৰু মূলতঃ বাছলি, মানকাত, নূৰপুৰ, চাম্বা, কাংৰা, গুলেৰ, মন্দি আৰু গাৰোৱাল, এই আৰ্ট ফৰ্ম সমূহ একেলগে পাহাৰী পেইণ্টিঙৰ অংশ বুলি বিশ্বাস কৰা হয়। এতিয়া বাছলি এই যিটো পেইণ্টিং, সেই বাছলি পেইণ্টিঙক পাহাৰী পেইণ্টিঙৰ প্ৰথমখন স্কুইন বুলি বিশ্বাস কৰা হয়। এতিয়া এই বাছলি পেইণ্টিঙেই ক্ৰমান্বয়ে পৰৱৰ্তী সময়ত কাংৰা পেইণ্টিঙলৈ mid-18th century ই ইভল্ভ হৈছিল বুলি বিশ্বাস কৰা হয়। এতিয়া কাংৰা পেইণ্টিং ইয়াত প্ৰথমতে উল্লেখ কৰিছো, ইট ইজ এ মিক্সাৰ অফ ৰাজস্থান এণ্ড মোগল। আৰু এই কাংৰা পেইণ্টিংটো মূলতঃ হিমাচল প্ৰদেশৰ কাংৰা নামৰ এই প্ৰিন্সলি ষ্টেটখনে পেট্ৰনাইজ কৰিছিল বাবে তেওঁলোকৰ নামেৰে নামাকৰণ কৰা হয়। আৰু মূলতঃ বাছহলি পেইণ্টিং ক্ৰমান্বয়ে ফেড হৈ যোৱাৰ পিছত mid-18th century এই কাংৰা পেইণ্টিঙে সক্ৰিয়ৰূপে তেওঁলোকে আগবাঢ়ি আহিছিল বুলি বিশ্বাস কৰা হয়। আৰু শেষত যিটো অপশ্যন আছিল মধুবনী, এই মধুবনী আৰ্ট ফৰ্মটোক মিথিলা পেইণ্টিং বুলি কোৱা হয়, কিয়নো বিহাৰৰ মিথিলা ৰিজনটোৰ মধুবনী ডিষ্ট্ৰিক্টখনত ই অৰিজিনেট হৈছিল বুলি বিশ্বাস কৰা হয়। আৰু মূলতঃ সেই অঞ্চলটোৰ যিসমূহ নাৰী, সেই নাৰীসকলে, মহিলাসকলে এই আৰ্ট ফৰ্মটো তেওঁলোকে প্ৰেক্টিচ কৰিছিল। গতিকে ইয়াত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, কাংৰা পেইণ্টিঙেই হৈছে মিক্সাৰ অফ ৰাজস্থানী এণ্ড মোগল পেইণ্টিং। নেক্সট কুৱেশ্চন নাম্বাৰ 65, হুইচ অফ দ্য ফলোয়িং ইজ নোন এজ বেলেড অফ ইষ্ট। এতিয়া কথক, মোহিনী নাট্যম, কথকলি আৰু ভাৰত নাট্যম, এই চাৰিটা ক্লাছিকেল ডেন্স ফৰ্মৰ কোনটোক ইষ্টৰ বেলে বুলি কোৱা হয় সুধিছে। এতিয়া আমি ইয়াত প্ৰথমতে উল্লেখ কৰিব বিচাৰিছো সংগীত নাটক একাডেমীয়ে কনফাৰ কৰা ক্লাছিকেল ডান্স ফৰ্মকেইটা, সেইকেইটা ক্ৰমান্বয়ে হৈছে ভাৰত নাট্যম যিটো তামিলনাডুত অৰিজিনেট, কথক যিটো উত্তৰ প্ৰদেশৰ, কুচিপুৰী যিটো অন্ধ্ৰপ্ৰদেশৰ, অডিচি যিটো উৰিষ্যাৰ, কথকলি যিটো কেৰেলাৰ, সত্ৰীয়া যিটো আমাৰ অসমৰ, মণিপুৰী যিটো মণিপুৰৰ, আৰু মোহিনী নাট্যম সেইটো হৈছে কেৰেলাৰ। অসমৰ সত্ৰীয়া যিটো ক্লাছিকেল ডেন্স ফৰ্ম, তাক সংগীত নাটক একাডেমীয়ে কেতিয়া ক্লাছিকেল ডেন্সৰ মৰ্যাদা দিছিল, সেইটো হৈছে 2000 চনত। আৰু যিটো ভাৰত নাট্যম, সেই ভাৰত নাট্যমটোক ক্লাছিকেল ডেন্স ফৰ্মবোৰৰ ভিতৰত আটাইতকৈ অল্ডেষ্ট ডেন্স ফৰ্ম বুলি বিশ্বাস কৰা হয়। গতিকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, কথকলি। কথকলিক ইষ্ট
স্তর বেলে বুলি উল্লেখ করা হয়। নেক্সট আমি চাও কোয়েশ্চন নাম্বার 66, হুইচ অফ দ্য ফলোয়িং ইজ কল্ড দ্য ফেস্টিভেল অফ ফেস্টিভেলস, বিজয়া দশেরা অফ মাইসোর, হর্নবিল ফেস্টিভেল অফ নাগাল্যান্ড, শ্রীকৃষ্ণ জন্মাষ্টমী অফ মথুরা এন্ড নবরাত্রি ফেস্টিভেল অফ গুজরাট। এতিয়া নাগাল্যান্ডের স্টেট ট্যুরিজম এন্ড আর্ট কালচার ডিপার্টমেন্টে যেটো ডিসেম্বর 1-10 তারিখলৈকে প্রত্যেক বছরে ফেস্টিভেল পাতে হর্নবিল ফেস্টিভেল, সেই ফেস্টিভেলটুকেই দ্য ফেস্টিভেল অফ ফেস্টিভেলস নামেরে নামাকরণ করা হয়। এই বিশেষ ফেস্টিভেলটি অনুষ্ঠিত হয় কোহিমার সমীপবর্তী নাগা হেরিটেজ ভিলেজ যখন লোকেটেড হয়েছে কিসামাত। এই পার্টিকুলার প্রশ্নটির উত্তর হব হর্নবিল ফেস্টিভেল অফ নাগাল্যান্ড অপশন বি, যত নাগাল্যান্ডর নগা সকলের যে রিচ কালচার এন্ড হেরিটেজ সেইখিনি শোকেস করা হয়। নেক্সট কোয়েশ্চন নাম্বার 67, টু হুইচ ঘরানা অফ ইন্ডিয়ান ক্লাসিক্যাল মিউজিক ডিড বারে গোলাম আলী খান বিলং, ভারতীয় সাংগীতিক জগতখনের বিশেষকৈ ক্লাসিক্যাল সিঙ্গিং সেই ফিল্ডটির একটা অত্যন্ত স্বনামধন্য নাম বারে গোলাম আলী খান। এই বারে গোলাম আলী খান কোনটো মিউজিক ঘরানার বিলং করে সুদিছে? আমি বারে গোলাম আলী খানের বিষয়ে যদি প্রথমে চাই লো, তেওঁক নামাকরণ করা হয়েছিল তানসেন অব দ্য 20th সেঞ্চুরি বা বিংশতম শতিকার তানসেন হিসাবে, আর থুমরি ভকেলিস্ট হিসাবে লিজেন্ডারি স্টেটাস লাভ করেছিল। আর পাতিয়ালা ঘরানা হিন্দুস্তান ক্লাসিক্যাল মিউজিকের এক বিশেষ ঘরানা, সেই পাতিয়ালা ঘরানাক যথেষ্ট উচ্চ পর্যায়ে গৈছিল বলে বিশ্বাস করা হয়। এতিয়া এই ঘরানা কনসেপ্টটো কি সেটা যদি আমি চমুকৈ চাই লব যত্ন করো, প্রথমে উল্লেখ করব লাগবে যে ইন্ডিয়ান ক্লাসিক্যাল মিউজিক মূলত দুটা ধরনের বিভক্ত। প্রথমটো হয়েছে কর্ণাটক মিউজিক, এই কর্ণাটিক মিউজিকটো যেটো সাউদার্ন ইন্ডিয়ার বেসড হয়, আর দ্বিতীয় বিভাগটো হয়েছে হিন্দুস্তানী মিউজিক যেটো মূলত নর্দার্ন ইন্ডিয়াত বিলং করে আর যত পার্সিয়ান বা ইসলামিক ইনফ্লুয়েন্স যথেষ্টখিনি আছে। এতিয়া কর্ণাটিক ক্লাসিক্যাল মিউজিকের কোনো ঘরানা না থাকে, কিয় না থাকে? কারণ সেটা একটা ফিক্সড স্ট্রাকচার হয় আর কোনো ফ্লেক্সিবিলিটি না থাকে, একটা নির্দিষ্ট স্ট্রাকচারতেই থাকে বাবে বেলেগ বেলেগ ঘরানায় বেলেগ বেলেগ ধরনের শিকার কোনো অপশন তাত না থাকে। কিন্তু হিন্দুস্তানী ক্লাসিক্যাল সিস্টেম যেটোর যথেষ্ট ফ্লেক্সিবিলিটি আছে সেইটো কারণে তাত ঘরানা কালচারটো এক্সিস্ট করে। আর মূলত কেটামান প্রমিনেন্ট ঘরানা হয়েছে আগ্রা, গোয়ালিয়র, পাতিয়ালা, কিরানা, ইন্দোর, মেওয়াতি, শাহসওয়ান, ভেন্দিবাজার, জয়পুর এটসেট্রা। এতিয়া কাষতে এখন দেখিছে আপনাদের অ্যামাজন অরিজিনাল একটা সিরিজ হয় বন্দিশ বন্দিত বলে, যেটা রিসেন্টলি রিলিজ হয়েছিল, আর এটাই হয়েছিল ইন্ডিয়ান ক্লাসিক্যাল মিউজিক বেস প্রথমটো ওয়েব সিরিজ। এই সিরিজটো খুব জনপ্রিয়তা লাভ করেছিল, ইয়াত ঘরানা কনসেপ্টটো খুব সুন্দরকৈ দেখুৱাইছে। গতিকে বিশেষ প্রশ্নটোর উত্তর হব বারে গোলাম আলী খান, তেওঁ অপশন বি পাতিয়ালা হাউসৰ পৰা বিলং করে। নেক্সট কোয়েশ্চন নাম্বার 68, হুইচ লিজেন্ডারি সিঙ্গার ওয়াজ অরিজিনেলি এ টাইপ রাইটার সেলসম্যান, টাইপ রাইটার সেলসম্যান হিসাবে নিজের কর্মজীবন আরম্ভ করে পরবর্তী সময়ত লিজেন্ডারি সিঙ্গার আর একটর পর্যায়ে রূপান্তরিত হওয়া শিল্পীগী কোন খুঁজেছে? অপশন কীটা হয়েছে কে এল সাইগল, মুকেশ, কিশোর কুমার আর তালত মেহমুদ, আর শুদ্ধ উত্তরটি হয়েছে চিত্রত দেখার দরে কে এল সাইগল সাহাব। রেলওয়ে স্টেশনের টাইম কিপার, টাইপ রাইটার সেলসম্যান আদি যথেষ্ট সৰু সুৰা পর্যায়ের চাকরি করে কর্মজীবন আরম্ভণি করেছিল, আর পরবর্তী সময়ত একটিং আর সিঙ্গিং উভয় ক্ষেত্রতে অত্যন্ত লিজেন্ডারি স্টেটাসটালে গতি করেছিল। গতি শুদ্ধ অপশন হয়েছে অপশন এ কে এল সাইগল সাহাব। নেক্সট কোয়েশ্চন নাম্বার 69, ইন দ্য রামায়ণা হুয়ের ডিড ভারত ওয়ার্শিপ দ্য খাদাও অর স্যান্ডেল অফ রামা, এটা রামায়ণত উল্লেখ আছে যে যেটা রামক বনবাস দিয়া হয়েছিল রামর কনিষ্ঠ ভাতৃ ভরতে রামক লগ করেছিল সেই বনের মাজতেই, আর রামক উভতি আসবলে অনুরোধ জানাইছিল, কিন্তু রামে সেই অনুরোধ প্রত্যাখ্যান করাত রামর পাদুকাজোরকে আনিছিল, আর রামর পাদুকাজোর অনার পিছত ভরতে তাক নন্দীগ্রামলৈ লৈ গৈছিল আর তাতেই তাক ইনস্টল করেছিল। গতি শুদ্ধ উত্তরটি অবভিয়াসলি হব অপশন এ নন্দীগ্রাম। নেক্সট কোয়েশ্চন নাম্বার 70, কালাহনার বিখ্যাত গ্রন্থ রাজতরঙ্গিনীয়ে কোনখন ভারতবর্ষর ঠাইর এখন ক্রনিকেল বা হিস্ট্রি হিসাবে তাক আমি আইডেন্টিফাই করব পারো? অপশন কেটা হয়েছে মেওয়ার, কাশ্মীর, বেঙ্গল, আওয়াধ। এতিয়া রাজতরঙ্গিনী কি যদি আমি চাও, ইট ইজ এ মেট্রিক্যাল লিজেন্ডারি এন্ড হিস্টোরিক্যাল ক্রনিকেল অফ দ্য নর্থ ওয়েস্টার্ন ইন্ডিয়ান সাব কন্টিনেন্ট, পার্টিকুলারলি অফ দ্য কিংস অফ কাশ্মীর। গতি এই প্রশ্নটির উত্তরটা আমি ইতিমধ্যে পাইছোয়ে, কাশ্মীরের রজা সকলের আর কাশ্মীরক মুখ্য করে মূলত নর্থ ওয়েস্টার্ন ইন্ডিয়ান সাব কন্টিনেন্টর সেই সময়ের যে হিস্টোরিক্যাল ক্রনিকল তাক অত্যন্ত সমৃদ্ধ রূপত এই রাজতরঙ্গিনী গ্রন্থখন সন্নিবিষ্ট করা হয়েছে। এইখন লিখেছিল 12th century এই সময়ের বিখ্যাত সংস্কৃত হিস্টোরিয়ান কালাহনে, আর এই কিতাপখনের একটা উল্লেখনীয় দিক হয়েছে সেই কিতাপখনত আমার কামরূপ কিংডমের বিষয়ে উল্লেখ আছে, কিয়নো সেই সময়ের কাশ্মীরের এগারী রজা বিখ্যাত রজা মেঘবাহন, সেই মেঘবাহনে আমার প্রাগজ্যোতিষপুর বা কামরূপর এই সময়ের বলবর্মন নামের যেগারী রজা জিয়রী অমৃত প্রভাক বিয়া করাইছিল, আর এই বিবাহ সম্বন্ধর সকল বিবরণ এই কালাহনের রাজতরঙ্গিনীত অত্যন্ত সুন্দর রূপত উল্লেখ আছে বলে বিশ্বাস করা হয়। গতি শুদ্ধ উত্তরটি হব অপশন বি কাশ্মীর। নেক্সট কোয়েশ্চন নাম্বার 71, হুইচ পোয়েট ওয়াজ অ্যাওয়ার্ডেড দ্য জ্ঞানপীঠ অ্যাওয়ার্ড ইন 1969 ফর হিজ ওয়ার্ক গুল এ নাগমা, এই গুল এ নাগমা নামের গ্রন্থখনের 1969 কোনগী বিখ্যাত কবিয়ে জ্ঞানপীঠ বঁটা লাভ করেছিল সুদিছে? অপশন কেটা হয়েছে শাহির লুধিয়ানবি, জিগর মুরাদাবাদী, বিরাক গোরখপুরী আর আসাদ ভোপালী।
এতিয়া শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ফিৰক গোৰখপুৰী। আৰু ফিৰক গোৰখপুৰী চিত্ৰত দেখা পাইছে তোমালোকে। এতিয়া ফিৰক গোৰখপুৰীৰ এই জ্ঞানপীঠ বঁটাৰ এক বিশেষত্ব হৈছে উৰ্দু লিটাৰেচাৰত জ্ঞানপীঠ বঁটা প্ৰদান কৰা ফিৰক গোৰখপুৰী আছিল প্ৰথমগৰাকী কবি। নেক্সট কুৱেশ্যন নম্বৰ 72, হুইচ অফ দ্য ফলোয়িং এৱাৰ্ডছ ৱাজ ডিজাইন বাই ইভা সাবিত্ৰীবাই খানোলকাৰ। অপশ্যন কেইটা হৈছে পৰমবীৰ চক্ৰ, জ্ঞানপীঠ এৱাৰ্ড, ভাৰত ৰত্ন আৰু মিছ ইণ্ডিয়া ক্ৰাউন। এতিয়া এই নোটটো যদি চাওঁ, ইয়াত উল্লেখ আছে যে সাবিত্ৰীবাই খানোলকাৰ মূলতঃ প্ৰসিদ্ধ পৰমবীৰ চক্ৰ এই বিশেষ যিটো মেডেল, সেই মিলিটাৰী মেডেলটোৰ ডিজাইন কৰাৰ বাবে। আৰু কেৱলমাত্ৰ পৰমবীৰ চক্ৰই নহয়, আন কিছুমান অত্যন্ত প্ৰসিদ্ধ ইণ্ডিয়ান আৰ্মীৰ মেডেল যথেষ্ট উচ্চ পৰ্যায়ৰ, ক্ৰমে অশোক চক্ৰ, মহাবীৰ চক্ৰ, কীৰ্তি চক্ৰ, বীৰ চক্ৰ, শৌৰ্য চক্ৰ, এই বিশেষ মেডেলবোৰ ডিজাইনো এই সাবিত্ৰীবাই খানোলকাৰে কৰিছিল। আৰু সাবিত্ৰীবাই খানোলকাৰৰ এই বিশেষ ডিজাইনটো বিশ্বাস কৰা হয় যে ভাৰতীয় মিথলজিৰ দধিচি ঋষিৰ যিটো আখ্যান, য'ত দধিচিয়ে নিজে মৃত্যুবৰণ কৰিছিল ইন্দ্ৰৰ বজ্ৰ কনষ্ট্ৰাক্ট কৰিবৰ বাবে, সেই দধিচি ঋষিৰ লিজেণ্ডটোৰ ওপৰতে বেছ কৰি ডিজাইন কৰিছিল বুলি বিশ্বাস কৰা হয়। আৰু উল্লেখনীয়ভাৱে প্ৰথম পৰমবীৰ চক্ৰ লাভ কৰা ভাৰতীয় সেনাৰ বিষয়াগৰাকী আছিল মেজৰ সোমনাথ শৰ্মা। আৰু এই মেজৰ সোমনাথ শৰ্মা কইনচিডেণ্টলি সাবিত্ৰীবাই খানোলকাৰৰ ৰিলেটিভ আছিল। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, পৰমবীৰ চক্ৰ। নেক্সট কুৱেশ্যন নম্বৰ 73, হুইচ ব্ৰাঞ্চ অফ আয়ুৰ্বেদা ডিলছ উইথ মেণ্টেল ডিচৰ্ডাৰ্ছ। অপশ্যন কেইটা হৈছে কায় চিকিৎসা, ভৌত বিদ্যা, ভাজিকাৰণা আৰু ৰসায়ন। এতিয়া এই নোটটোত উল্লেখ আছে যে আয়ুৰ্বেদাৰ মূলতঃ আঠটা মেজৰ ডিচিপ্লিন আছে, যাক একেলগে অষ্টাংগ আয়ুৰ্বেদা বুলি কোৱা হয়। এতিয়া এই অষ্টাংগ আয়ুৰ্বেদাৰ যিখিনি ডিচিপ্লিন, সেই ডিচিপ্লিনখিনি ইয়াত উল্লেখ কৰি দিছোঁ। ইয়াত প্ৰথমটো হৈছে কায়া চিকিৎসা, যিটোৰ অৰ্থ হৈছে ইণ্টাৰনেল মেডিচিন। নেক্সট আছে বালা চিকিৎসা, যিটোৰ অৰ্থ হৈছে পেডিয়েট্ৰিক্স বা চাইল্ড ট্ৰিটমেণ্ট বিভাগ। তৃতীয়টো হৈছে গ্ৰহ চিকিৎসা, যাৰ অৰ্থ হৈছে ডেমনলজি বা চাইকলজি। আৰু এই গ্ৰহ চিকিৎসাকে কোৱা হয় ভূতবিদ্যা বুলিও। গতিকে ইয়াত আপোনালোকে আঠটা অপশ্যন নিজে চাই ল'ব বাকীখিনি কি আছে। আৰু এই প্ৰশ্নটোৰ উত্তৰ হৈছে অপশ্যন বি, ভূতবিদ্যা, যিটোক গ্ৰহ চিকিৎসা বুলিও কোৱা হয়। এতিয়া ৰসায়ন এটা অপশ্যন আছিল। ৰসায়ন আয়ুৰ্বেদিক মেডিকেল টাৰ্মৰ মতে কি হয় সেইটো আমি যদি চাওঁ, তেতিয়াহ'লে মানুহৰ জীৱনকাল বৃদ্ধি কৰিবৰ বাবে, লগতে বডি ইনভেগুৰেশ্যনৰ বাবে এই বিশেষ যিখিনি মেডিকেল টেকনিক্স ব্যৱহাৰ কৰা হয় তাকে একেলগে ৰসায়ন বুলি কোৱা হয়। নেক্সট আমি চাওঁ কুৱেশ্যন নম্বৰ 74, হুইচ মিউজিকেল ইনষ্ট্ৰুমেণ্ট ৱাজ নৌন এজ শততন্ত্ৰী বীণা ইন সংস্কৃত। অপশ্যন কেইটা হৈছে শাৰদ, সীতাৰ, ৰুদ্ৰবীণা, সন্তুৰ। শাৰদ হৈছে এটা ষ্ট্ৰিং ইনষ্ট্ৰুমেণ্ট যিটো মূলতঃ হিন্দুস্তানী ক্লাছিকেল মিউজিকত ব্যৱহাৰ কৰা হয়। আৰু সীতাৰৰ লগতে এই শাৰদ, এই দুটা হৈছে ক্লাছিকেল মিউজিকৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা আটাইতকৈ পপুলাৰ আৰু প্ৰমিনেণ্ট ইনষ্ট্ৰুমেণ্ট। ইয়াত সোঁ চাইডে যিটো আছে সেইটো হৈছে শাৰদ আৰু বাওঁ চাইডে যিটো আছে সেইটো হৈছে সীতাৰ। এতিয়া আনটা অপশ্যন আছিল ৰুদ্ৰবীণা। এই ৰুদ্ৰবীণাটো মূলতঃ ইণ্ডিয়ান চাব কণ্টিনেণ্টত সৃষ্টি হোৱা এক হিন্দুস্তানী ক্লাছিকেল মিউজিকত ব্যৱহাৰ হোৱা ইনষ্ট্ৰুমেণ্ট। আৰু এইটো হৈছে ইণ্ডিয়ান ক্লাছিকেল মিউজিকৰ ওৱান অফ দ্য মেজৰ টাইপছ অফ বীণা। এতিয়া বীণাৰ বহুতখিনি ভাগ আছে, তাৰে এই ৰুদ্ৰবীণাটো এটা ভাগ। ই কমাত বৰ্তমান লুপ্ত পায়। ৰুদ্ৰবীণাৰ ব্যৱহাৰ খুব বিৰল বৰ্তমান সময়ৰ ক্লাছিকেল মিউজিকত। আৰু আন এটা অপশ্যন আছিল সন্তুৰ। এই সন্তুৰকেই কোৱা হয় শততন্ত্ৰী বীণা বুলি, যাৰ অৰ্থ হৈছে 100 ষ্ট্ৰিং বীণা, অৰ্থাৎ ইয়াত 100ডাল ষ্ট্ৰিং আছে বুলি গণ্য কৰা হয়। আৰু ই মূলতঃ জম্মু এণ্ড কাশ্মীৰৰ ট্ৰেডিশ্যনেল ফক ইনষ্ট্ৰুমেণ্ট হিচাপে ব্যৱহাৰ কৰা হয়। বৰ্তমান ক্লাছিকেল মিউজিকত ইয়াৰ বহুলভাৱে ব্যৱহাৰ হয়। আৰু মূলতঃ ইৰানিয়ান ফেমাছ ইনষ্ট্ৰুমেণ্ট সন্তুৰৰ ই ইণ্ডিয়ান ভাৰ্চন হিচাপে ইয়াক গণ্য কৰা হয়। গতিকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, সন্তুৰ। নেক্সট কুৱেশ্যন নম্বৰ 75, দ্য ৱৰ্ল্ড ফেমাছ পিকক থ্ৰন ৱাজ কেপ্ট ইন হুইচ অফ দ্য ফলোয়িং মোগল বিল্ডিংছ। অপশ্যনটো হৈছে দ্য দিৱানী খাচ অফ ফাতেহপুৰ চিক্ৰী, আগ্ৰা ফৰ্ট, ৰংমহল এট দ্য ৰেড ফৰ্ট ইন দিল্হী, আৰু দিৱানী খাচ যিটো ৰেড ফৰ্টতে আছে দিল্লীৰ। আৰু ইয়াত উল্লেখ কৰা হৈছে যে এই পিকক থ্ৰনটো আছিল ইটছ এ ফেমাছ জুৱেল থ্ৰন, যিটোত মোগল যিসকল এম্পেয়াৰ আছিল সেই মোগল সম্ৰাটসকলে বহিছিল বুলি বিশ্বাস কৰা হয়। এইটো কাৰ দিনত প্ৰস্তুত কৰা হৈছিল? 17th চেঞ্চুৰীত শ্বাহজাহানৰ সময়ত ইয়াক কমিছন কৰা হৈছিল। আৰু ই ক'ত আছিল? অপশ্যন ডি, ইয়াত যিটো আমাৰ উল্লেখ আছে দিৱানী খাচ, এই ৰেড ফৰ্টৰ দিৱানী খাচত ইয়াক ৰাখিছিল বুলি গণ্য কৰা হয়। আৰু ইয়াত এটা পিক্টৰিয়েল ৰিপ্ৰেজেণ্টেশ্যন এই পিকক থ্ৰনৰ দিয়া হৈছে। ইয়াত শুদ্ধ উত্তৰটো গতিকে হ'ব অপশ্যন ডি। নেক্সট, হুইচ মোগল এম্পায়াৰ ৱাজ ডিপৰ্টেড বাই ব্ৰিটিছ। আৰু এই চিত্ৰত দুইটাতে উল্লেখ থকা ব্যক্তিগৰাকী হৈছে বাহাদুৰ শ্বাহ জাফাৰ, যাক বাহাদুৰ শ্বাহ টু বুলি কোৱা হয়। ইয়াত আমাৰ বাহাদুৰ শ্বাহ থ্ৰী আৰু বাহাদুৰ শ্বাহ ওৱান দুইটাই অপশ্যন ৰাখিছিল, কিন্তু বাহাদুৰ শ্বাহ জাফাৰ তেওঁক বাহাদুৰ শ্বাহ টু বুলিহে কোৱা হয়। গতিকে ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি। এই বাহাদুৰ শ্বাহ জাফাৰেই আছিল লাষ্ট মোগল এম্পায়াৰৰ। তেওঁ এগৰাকী মূলতঃ নমিনেল এম্পায়াৰহে আছিল। আৰু 1857 চনৰ ৰিভেলিয়নত চিপাহী বিদ্ৰোহত ভাগ লোৱাৰ দুখত তেওঁক দোষী সাব্যস্ত কৰি ব্ৰিটিছ কণ্ট্ৰোল বাৰ্মাৰ বিখ্যাত ৰংগুনলৈ তেওঁক এক্সাইল কৰা হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 77, হুইচ এমং দ্য
following Europeans were first to come to India to establish trade relation with their country. Etia, Dutch, Portuguese, British, France. E sarita option or kon hokol Europeane prothom Bharatot probesh korisil banijjik sombandho sthapanor babe korise. Eta iyat ullekh ase je prothomote ahisil Portuguese hokol aru prothom Portuguese byakti goraki hoise Vasco da Gama je 1498 sanot Bharatborgolo ahisil. Porobortti somoyot Dutch, English aru French teoluko ahisil. Dutch hokole United East India Company jetuk Dutch East India Company buli kua hoy hetu gathan korise 1602 aru tar porobortti somoyot Bharatoloi ahisil. English hokole kuikhat British East India Company je porobortti somoyot Bharatiya sadhinata sangramor khetrakhonor ek attanto ghrinito nam rupe porigonito hoise teoluk gathan hoisil 1600 sanot aru porobortti somoyot teoluk Bharatoloi ahisil aru French East India Company etu kichu polom koi 1664 sanot teoluk form hoisil aru prottek hokol Europeane kot prothom factory prostut korisil heo ami etu kolomot ullekh korisu gotike ei particular prashnotor uttor hobo option B Portuguese hokol prothom bar bhabe Bharatborgolo ahisil trade relation establish koribor karone. Next question number 78. Who among the following rulers established embassies in foreign countries on modern lines? Option gita hoise Haider Ali, Mir Kasim, Shah Alam, Tipu Sultan aru shuddho uttor tu hoise option D Tipu Sultan aru Tipu Sultane France, Turkey, Egypt adi desh somuhot embassy sthapon korisil buli bishwas kora hoy. Next question number 79. Which Sultan of Delhi founded and built the fort of Siri? Sirir durga kone sthapon korisil khudise? Option gita hoise Iltutmish, Balwan, Alauddin Khilji aru Ghiyasuddin Tughlaq aru shuddho uttor tu yat ami ullekhi kori disu. Siri fort et kot obosthito I notun Delhir obosthito aru Alauddin Khilji nirman korisil aru muloto eitu nirman korar karon ki asil je ei New Delhi city khonok Mongol hokolor akromonor pora bosabor babe ei durga tu nirman kora hoisil gotike shuddho uttor option C Alauddin Khilji. Next question. Who was the first ruler of the Slave dynasty? Bikkhat Dah bongor protisthata kon khudise? Option gita hoise Qutubuddin Aibak, Iltutmish, Sultan Mehmed II aru Balwan. Aru shuddho uttor hoise option A Qutubuddin Aibak. Sohoj prashno. Ami Qutubuddin Aibakor bikhoye jodi somukoi sabo jotno koro teo prothomote asil bidheshi akromonkari Mohammad Ghurir teo general aru poroborti somoy sei Northern India jikhomu Ghurir territory sei khomor insert hisabe Qutubuddin Aibak asil aru Ghurir mrityur pisote teo independent kingdom hisabe ta ghoshona korisil aru sei dhorone Mamluk dynasty protistha hoisil boli bishwas kora hoy. Hoikhobor somoyot Qutubuddin Aibake egarake dah hisabe daitto palon korisil aru eventually teo Mohammad Ghurir position loi aisil ji teo royal responsibility disil aru sei babe ei Aibak dynasty tuk Slave dynasty boli kua hoy aru Qutubuddin Aibak bikkhat Delhir Qutub Minar commission korar babe aru logote Ajmerer bikkhat Arhai Din ki Zompara ei duita sthapotyor commission korar babe teoluk bikkhat. Next question number 81. Which new department was started by Mohammad bin Tughlaq for the development of agriculture? Mohammad bin Tughlaq ji Tughlaq dynasty r sombhaboto aitatke bikkhat raja ja gyanimurkha raja boli kua hoy teo kihir unnayonor babe ki bishesh department gothon korisil khudise option gita hoise Diwani Risalat, Diwani Ashraf, Diwani Kohi aru Diwani Mustakharaz aru shuddho uttor tu hoise option C Diwani Kohi. Moving on, question number 82. Who among the following witnessed the reign of seven sultans of Delhi? Bikkhat Delhi sultanator hat goraki somratar shasankal witness kora byakti goraki kon khudise option gita hoise Khwaja Moinuddin Chishti, Shams Siraj Afif, Amir Khusru aru none of the above. Amir Khusru je egaraki bikkhat bharatiya sangitajna pandit aru kobi asil jak bharatar sanskritik history egaraki attanto iconic figure hisabe ganno kora hoy teo Delhi sultanator ant goraki somratar shasankal protokkho korisil buli kua hoy. Ghiyasuddin Balwanor somoyor pora Sultan Mohammad bin Tughlaqor shasankal loike tinita bishesh dynasty kome Mamluk ba Slave, Khilji aru Tughlaq ei tinta bishesh dynastyr ant goraki koi Delhi sultanor shasan teo protokkho korisil buli ganno kora hoy gotike shuddho uttor option C Amir Khusru. Question number 83. The first principal of Cotton College was Henry Cotton, Frederick William Sudmerson, Manik Chandra Borua aru Hiranya Bhuya aru shuddho uttor tu hobo option B Frederick William Sudmerson teo prothom goraki principal asil aru 39 jon student er arambho hoy ei college khon inaugurate kora hoisil 27 May 1901 sanot aru kar dara Sir Henry Stedman Cottonor dara je sei somoyot asil ahomor chief commissioner aru ei Henry Cottone ei Cotton College protisthar khetrot agbohua bishesh obodanor babe sei somoyor local manukhinie Cottonor namotei ei college khon namakaran koribole teoloke onurodh janaisil gotike shuddho uttor tu hobo option B aru Cotton College er bortoman iconic Sudmerson holo ei bishesh byakti gorakir namere namakaran kora hoise. Next question number 84. Who wrote the Harshacharita? Harshacharita ei bikkhat granthokonor rosok kon khulise
অপশনকেইটা হৈছে হর্ষবর্ধন, কৌটিল্য, বানভত্ত আৰু ইবন বাতুতা। শুদ্ধটো হৈছে অপশন সি, বানভত্ত। আৰু তেওঁ আছিল এগৰাকী সপ্তম সেঞ্চুৰীৰ বা সপ্তম শতিকাৰ সংস্কৃত পণ্ডিত। আৰু হর্ষবর্ধনৰ এই জীৱন চৰিতখন, যাক হর্ষচৰিত বুলি কোৱা হয়, এই বায়োগ্ৰাফিকেল কিতাপখন বানভত্তই লিখি উলিয়াইছিল। তেওঁৰ কেইখনমান আন বিখ্যাত গ্ৰন্থ হৈছে কাদম্বৰী, সন্ধিকা শতকা আৰু পাৰ্বতী পৰিণয়। নেক্সট কুৱেশ্যন 85। দ্য আসামিজ পয়েট নোন এজ শেৱালি কবি ইজ দেৱকান্ত বৰুৱা, আনন্দচন্দ বৰুৱা, ৰত্নকান্ত বৰকাকতি, শৈলধৰ ৰাজখোৱা। আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ৰত্নকান্ত বৰকাকতি শেৱালিৰ কবি বুলি কোৱা হয়। আমি অতি সোনকালে আমাৰ চেনেলত উপলব্ধ হোৱাকৈ অসমীয়া সাহিত্যিকসকলৰ চব ৰিকুৱেষ্ট বা তেওঁলোকে টাইটেল পাইছিল আৰু লগতে তেওঁলোকৰ পেন নাম বা কি ছদ্মনামত তেওঁলোকে ৰচনা কৰিছিল তাৰ ওপৰত এক চমু ভিডিঅ' আমি আপলোড কৰিম, আপোনালোকক চাবৰ বাবে অনুৰোধ থাকিল। নেক্সট কুৱেশ্যন নম্বৰ 86। হু ৰট দ্য ফেমাছ বুক আসামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট। অপশ্যনকেইটা হৈছে লম্বোদৰ বৰা, ডক্টৰ বাণীকান্ত কাকতি, ডক্টৰ সূৰ্য কুমাৰ ভূঞা আৰু বীৰেঞ্চি কুমাৰ বৰুৱা। আৰু শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, ডক্টৰ বাণীকান্ত কাকতি। ডক্টৰ বাণীকান্ত কাকতিয়ে ইংলিছ আৰু অসমীয়া দুয়োটা ভাষাতে তেওঁ বিশেষ ব্যুৎপত্তি লাভ কৰিছিল আৰু তেওঁ ইংলিছত লিখি উলিয়াই কেইখনমান অত্যন্ত বিখ্যাত গ্ৰন্থ হৈছে ইয়াত উল্লেখ কৰা ধৰণে আসামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট, নেক্সট কামাখ্যা টেম্পলৰ ওপৰত ৰচনা কৰা মাডাৰ গডেছ কামাখ্যা, নেক্সট শংকৰদেৱৰ জীৱন আৰু তেওঁৰ শিকনিসমূহৰ ওপৰত লিখা লাইফ এণ্ড টিচিংছ অফ শংকৰদেৱা, আৰু চতুৰ্থখন হৈছে বৈষ্ণৱীত মিথছ এণ্ড লিজেণ্ড। আৰু অসমীয়াত তেওঁ লিখি উলিয়াইছিল বহুকেইখন বিখ্যাত গ্ৰন্থ, সেইসমূহ হৈছে পুৰণি কামৰূপৰ ধৰ্মৰ ধাৰা, পুৰণি অসমীয়া সাহিত্য, নেক্সট কলিতা জাতিৰ ইতিবৃত্ত। এই কলিতা জাতিৰ ইতিবৃত্তখনেই তেওঁৰ অত্যন্ত জনপ্ৰিয় গ্ৰন্থ, য'ত কলিতা জাতিৰ য'ত অসমৰ কলিতা জাতিৰ ইতিহাসটো সম্পূৰ্ণ ঐতিহাসিক পটভূমিৰে তেওঁ বিচাৰ কৰিছে। আৰু আন দুখন হৈছে সাহিত্য আৰু প্ৰেম আৰু পখিলা। নেক্সট কুৱেশ্যন নম্বৰ 87। হু ইজ কনচিডাৰ্ড টু বি দ্য গ্ৰেটেষ্ট পয়েট অফ দ্য আহোম পিৰিয়ড। অপশ্যনকেইটা হৈছে মানকাৰ, চন্দিদাস, কবিৰাজ চক্ৰৱৰ্তী, নানৱদেৱ। আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, কবিৰাজ চক্ৰৱৰ্তী। আৰু কবিৰাজ চক্ৰৱৰ্তীৰ বিখ্যাত দুখন অনুবাদমূলক গ্ৰন্থ, সেইকেইখন হৈছে ব্ৰহ্মবৈৱৰ্ত পুৰাণৰ অনুবাদ আৰু শকুন্তলা গ্ৰন্থৰ অনুবাদ। এই দুখন অনুবাদ অসমীয়া সাহিত্যৰ জগতৰ এক অন্যতম কণ্ট্ৰিবিউচন হিচাপে কবিৰাজ চক্ৰৱৰ্তীৰ গণ্য কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 88। দ্য লাষ্ট ইণ্ডিপেণ্ডেণ্ট আহোম কিং ইজ। চন্দ্ৰকান্ত সিংহ, কমলেশ্বৰ সিংহ, যোগেশ্বৰ সিংহ আৰু পুৰন্দৰ সিংহ। আৰু ইয়াত উল্লেখ কৰা আছে পুৰন্দৰ সিংহ হৈছে লাষ্ট আহোম কিং আৰু তেওঁ দুটা টেনিয়ৰত শাসন চলাইছিল। প্ৰথমটো হৈছে 1818-19 আৰু দ্বিতীয়টো হৈছে 1833-1838। আৰু এই প্ৰথম টেনিয়ৰটোতে তেওঁ ইণ্ডিপেণ্ডেণ্ট কিং হিচাপে শাসন কৰিছিল বুলি বিশ্বাস কৰা হয়। তেওঁক সেই সময়ত শাসন পাত কৰাইছিল ৰোচানাথ বুঢ়াগোহাঁই আৰু পৰৱৰ্তী সময়ত 1819-চনত ছেকেণ্ড বাৰ্মিজ ইনভেশ্যন হোৱাৰ লগে লগে তেওঁৰ শাসনৰ সমাপ্তি ঘটে। আৰু 1833-চনত যেতিয়া ইতিমধ্যে ব্ৰিটিছে অসমক হস্তগত কৰিছিল নিজৰ আওতালৈ, সেই সময়ৰ টিচি ৰবাৰ্টছনৰ লগত হোৱা এক চুক্তি অনুসৰি পুৰন্দৰ সিংহক ৰাজা অফ আপাৰ আছাম হিচাপে ইনষ্টল কৰা হৈছিল আৰু এক বিশেষ চুক্তি স্বাক্ষৰিত কৰা হৈছিল যিখনৰ অধীনত পুৰন্দৰ সিংহই ব্ৰিটিছক প্ৰত্যেক বছৰে 50,000 পাউণ্ডৰ তেওঁ ক্ষতিপূৰণ দিব লগা আছিল। কিন্তু 1838-চনত সেই ক্ষতিপূৰণ দিয়াত পুৰন্দৰ সিংহ ব্যৰ্থ হৈছে বুলি গণ্য কৰি ব্ৰিটিছে তেওঁৰ পদমৰ্যাদা খাৰিজ কৰে আৰু অসমক সম্পূৰ্ণৰূপে নিজৰ আওতালৈ লৈ যায়। গতিকে শুদ্ধ উত্তৰটো ইতিমধ্যে কৈছো, অপশ্যন ডি, পুৰন্দৰ সিংহ। নেক্সট কুৱেশ্যন নম্বৰ 89। হু এমং দ্য ফলোয়িং ক্লেইম দ্য উইকেট উইথ হিজ ফাৰ্ষ্ট ডেলিভাৰী। চেতন শৰ্মা, শাহিদ আফ্ৰিদি, নীলেশ কুলকাৰ্ণী আৰু অনিল কুম্বলে। যদিও যথেষ্ট সমাদৃত নাম নহয়, কিন্তু নীলেশ কুলকাৰ্ণী ভাৰতীয় ক্ৰিকেট ইতিহাসৰ এক অত্যন্ত বিৰল নামৰূপে পৰিচিত, কিয়নো মাৰভান আটাপাত্তুৰ উইকেটটো, যিটো নয়ন মংগিয়াই কেচ লৈছিল, সেই বিশেষ উইকেটটো দখল কৰি নীলেশ কুলকাৰ্ণীয়ে প্ৰথমগৰাকী ইণ্ডিয়ান হিচাপে বিবেচিত হৈছিল, য'ত তেওঁ জীৱনৰ প্ৰথমখন টেষ্টৰ প্ৰথমটো বলতেই উইকেট লাভ কৰিছিল। এনে খ্যাতি অৰ্জন কৰা তেওঁ প্ৰথমগৰাকী ভাৰতীয় আৰু অভাৰঅল বিশ্বৰ প্ৰেক্ষাপটত তেওঁ 12th ক্ৰিকেটাৰ আছিল। নেক্সট কুৱেশ্যন নম্বৰ 90। পুনৰ এটা ক্ৰিকেটৰ লগত জড়িত প্ৰশ্ন। হুইচ ইণ্ডিয়ান আম্পায়াৰ টুক মোৰ দেন 100 টেষ্ট উইকেট এজ এ বৌলাৰ। অপশ্যনকেইটা হৈছে ৰামবাবু গুপ্তা, স্বৰূপ কিষেন, এছ ভেংকটা ৰাঘৱন আৰু পিলো ৰিপৰ্টাৰ। আৰু সহজ প্ৰশ্ন, এছ ভেংকটা ৰাঘৱন প্ৰথম দুখন যি ক্ৰিকেট ৱৰ্ল্ড কাপ তাত ভাৰতীয় দলক কেপ্টেইন আছিল আৰু পৰৱৰ্তী সময়ত তেওঁ আম্পায়াৰৰ দায়িত্ব পালন কৰিছিল আৰু সেই সময়ৰ বিখ্যাত ইণ্ডিয়ান স্পিন কোৱাৰ্টেট যথেষ্ট খ্যাতি অৰ্জন কৰিছিল। সেই স্পিন কোৱাৰ্টেটৰ এটা অফ স্পিন বৌলাৰ হিচাপে অংশ আছিল এছ ভেংকটা ৰাঘৱন। আন তিনিজন ব্যক্তি হৈছে বি চন্দ্ৰশেখৰ, বিশন সিং বেদি আৰু এৰাপল্লী প্ৰসন্ন। নেক্সট কুৱেশ্যন নম্বৰ 91। দ্য নৰৱেন নবেল কমিটি অন অক্টোবৰ 2018 এৱাৰ্ডেড দ্য 2018 নবেল পিচ প্ৰাইজ টু হোম। 2018-চনত শান্তিৰ নবেল বঁটা কোনে লাভ কৰিছিল সুধিছে। অপশ্যনকেইটা ইতিমধ্যে আপোনালোকে দেখিছেই। ইয়াত অপশ্যন এটো আছে ডেনিছ মুকৱেগে আৰু নাদিয়া মুৰাদ, আৰু তেওঁলোকে 2018-চনৰ শান্তিৰ নবেল বঁটা লাভ কৰিছিল। ইয়াত আমি লাষ্ট 4 ইয়াৰ্ছৰ এই এৱাৰ্ড উল্লেখ কৰিছো। কিছুদিন পূৰ্বে ঘোষণা কৰা নবেল পিচ প্ৰাইজ 2020-চনৰ বাবে লাভ কৰিছিল ইউনাইটেড নেশ্যনছৰ ৱৰ্ল্ড ফুড প্ৰগ্ৰেম।
প্ৰগ্ৰেমে। আৰু তেওঁলোকে কি কাৰণে এবাৰ আলাপ কৰিছিল যে ৱাৰ টৰ্ণ যিসমূহ কাণ্ট্ৰি যুদ্ধ বিধ্বস্ত দেশসমূহৰ হাংগাৰ ইৰেডিকেশ্যনৰ ক্ষেত্ৰত এই WFP এ পালন কৰা বিশেষ ভূমিকাৰ বাবে তেওঁলোকে শান্তিৰ নবেল বঁটা লাভ কৰিছিল। নেক্সট কুৱেশ্যন নম্বৰ 96। ইণ্টাৰনেট চাৰ্ভিচ ইন ইণ্ডিয়া ৱাজ ষ্টাৰ্টেড বাই VSNL অন হুইচ ডেট? আৰু শুদ্ধ উত্তৰটো অপচন এ 1995 চনৰ 15 আগষ্ট তাৰিখে VSNL, যাৰ সম্পূৰ্ণ নাম আছিল বিদেশ সঞ্চাৰ নিগম লিমিটেড, তেওঁলোকে ফৰ্মেলি ভাৰতীয় জনতাৰ বাবে ইণ্টাৰনেট সেৱা আৰম্ভ কৰিছিল। আৰু 97, আজিৰ এই ভিডিঅ'ৰ অন্তিমটো প্ৰশ্ন সেইটো হৈছে হুই ইজ কল্ড দ্য ফাদাৰ অফ ইণ্ডিয়ান আৰ্কিঅলজি? এছ আলেকজেণ্ডাৰ কানিংহাম, দয়াৰাম চাহনি, ছাৰ জন মাৰ্চেল আৰু এছ আৰ ৰাও। আৰু শুদ্ধ উত্তৰটো হৈছে অপচন এ এছ আলেকজেণ্ডাৰ কানিংহাম, যি আছিল আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া ASI তাৰ প্ৰথমগৰাকী ডিৰেক্টৰ জেনেৰেল। 1861 চনত ইয়াৰ স্থাপনৰ পিছত এই এছ আলেকজেণ্ডাৰ কানিংহামকেই ভাৰতীয় আৰ্কিঅলজিৰ পিতৃপুৰুষ ৰূপে গণ্য কৰা হয়। গতিকে ইমানতে আজি আমাৰ এই ভিডিঅ'টো সমাপ্ত ঘটিছে। এই বিশেষ প্ৰশ্ন কাকতখনৰ 8টা কুৱেশ্যন CSET অংশৰ অন্তৰ্ভুক্ত আছিল, গতিকে আমি এই GS পেপাৰখনত অন্তৰ্ভুক্ত কৰা নাই। আমি এইখিনিতে পুনৰাই কৈছোঁ যে প্ৰথম 50টা কুৱেশ্যন আমি পাৰ্ট 1ত কভাৰ কৰিছিলোঁ, যিটো ইতিমধ্যে আমাৰ চেনেলত উপলব্ধ, তাৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। আপোনালোকে উক্ত ভিডিঅ'টো চাবৰ বাবে অনুৰোধ কৰিলোঁ আৰু লগতে এনেধৰণৰ ভৱিষ্যত কণ্টেণ্টসমূহ লাভ কৰিবৰ বাবে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। গতিকে ইমানতে আজিৰ এই দ্বিতীয় তথা অন্তিম খণ্ডৰ সমাপ্তি ঘটিছে। পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি শুভৰাত্ৰি।